ইতিমধ্যে 21 দিনীয়া যি লকডাউন দিয়া হৈছে, লকডাউনৰ সামগ্ৰিক পৰিৱেশ দেখুৱাব দক্ষিণ মানকাছাৰ জিলাৰ মানুলাপাৰাত বৰ্তমান ৰাশিদুল ইছলাম উপস্থিত আছে। হয় ৰাশিদুল ইছলাম, বৰ্তমান কেনেধৰণৰ পৰিৱেশ গ্ৰাস কৰিছে তাত পোনপটীয়া সম্প্ৰদায়যোগে এছএছএম টাইমছৰ দৰ্শকক দেখুৱাব। হয়, লকডাউনৰ তৃতীয় দিনতো দেখা গৈছে লকডাউনৰ সৰ্বাত্মক প্ৰভাৱ পৰিছে দক্ষিণ হালমাৰা মানকাছাৰ জিলাত। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ দক্ষিণ হালমাৰা মানকাছাৰ জিলাৰ হাতচিঙিমাৰীৰ প্ৰায় 4 কিলোমিটাৰ নিলগত থকা মানুলাপাৰা যি গাঁও আছে, সেই মানুলাপাৰা গাঁৱৰ এখন বজাৰ আছে। সেই বজাৰখনৰ দৃশ্য আমি কেমেৰা পাৰ্চনক অনুৰোধ জনাম, এই বজাৰখনৰ দৃশ্য আমি দেখুৱাবলৈ অনুৰোধ জনাম। আচলতে দেখা গৈছে এই বজাৰ কৰিছে আজি যিহেতু লকডাউনৰ তৃতীয় দিন, আৰু তৃতীয় দিনে লকডাউনৰ তৃতীয় দিনতে দেখা গৈছে এইদৰে জনশূন্য হৈ পৰিছে মানুলাপাৰা তিনিআলি বজাৰ। আমি দেখাইছোঁ পোনে পোনে আমাৰ সন্মুখতে দেখা পাইছে বেংকসমূহ খোলা আছে, কিয়নো জৰুৰীকালীন সেৱা কিন্তু ইতিমধ্যে চৰকাৰৰ ফালৰ পৰা খুলিবলৈ নিষেধাজ্ঞা প্ৰদান কৰিছে। আৰু দেখা গৈছে বজাৰসমূহ কিন্তু জনশূন্য কৰিছে, আৰু বেংকৰ সন্মুখত 2000 মানুহ আছে। তেওঁলোকৰ জৰুৰীকালীনভাৱে তেওঁলোকৰ অসুবিধাৰ বাবে কিন্তু এইদৰে বেংকত আহিছে আপোনালোকে দেখা পাইছে, কিয়নো বেংকসমূহ কিন্তু চৰকাৰে খোলাৰ বাবে নিৰ্দেশ দিছে। আৰু আৰু ইতিমধ্যে বেংকৰ ঘৰৰ পৰা বেংক লেনদেন কৰিবৰ বাবে চৰকাৰে সুবিধা প্ৰদান কৰিছে। আৰু দেখাইছোঁ আমি কেমেৰা পাৰ্চনক অনুৰোধ জনাম যে গেলাৰ দোকানসমূহ এটা খোলা আছে, কিন্তু গেলা যি ৰাইজৰ অত্যাধিক সামগ্ৰীৰ বস্তু, লাগতিয়াল বস্তু, সেইসমূহ বস্তু ক্ৰয় কৰিবলৈ যিখিনি বস্তুৰ প্ৰয়োজন, সেইবাবে কিন্তু গেলা দোকানসমূহ কিন্তু খোলা দিয়া পৰিলক্ষিত হৈছে। আৰু দেখা গৈছে CRPFৰ জোৱান কিন্তু নিয়োগ কৰা হৈছে। ইয়াত দেখা গৈছে CRPFৰ জোৱান কিন্তু তেওঁলোকে কিন্তু কঠোৰভাৱে কিন্তু তেওঁলোকৰ কৰ্মৰত অৱস্থাত আছে। আমি কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাম আচলতে যি বজাৰসমূহৰ দৃশ্য জনশূন্য হৈ পৰিছে, কিয়নো ৰাইজে কিন্তু কৰোণাৰ বিৰুদ্ধে যুঁজিবলৈ কিন্তু এতিয়া সাজু হৈছে। আমি ক'ব লাগে যে যি সময়ত ভাৰতবৰ্ষ কৰোণা 714গৰাকীকৈ ব্যক্তি কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে, আৰু ইতিমধ্যে 14জন লোকৰ কৰোণা ভাইৰাছত আক্ৰান্ত হৈ মৃত্যু হৈছে। আৰু দেখা গৈছে তেনে সময়তে কিন্তু ভাৰত চৰকাৰৰ এই সিদ্ধান্তক কিন্তু ভাৰতবাসীৰ ৰাইজে কিন্তু মানিব লৈছে। দেখা গৈছে মানুহৰ তিনিআলি বজাৰ CRPFৰ জন ইতিমধ্যে কৰ্মৰত তেওঁলোকৰ ডিউটি পালন কৰি আছে, কটকটীয়াকৈ কিন্তু নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰাটো পৰিলক্ষিত হৈছে। আমাৰ সৈতে CRPFৰ জন আছে, আমি কথা পাতিবলৈ যত্ন কৰিম আচলতে কেনেধৰণৰ নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰিছে তেওঁলোকে। अभी मतलब इधर एकदम पब्लिक का एकदम शांत है और इधर कोई भीड़ भाड़ भी नहीं आ रहा है। हम लोग मतलब कि रात 9-10 बजे तक यहाँ ड्यूटी दे रहे हैं। হয়, যেনেকৈ কৈ আমাক জনালে CRPFৰ জনালে আমাক জনালে যে এই এই ঠাইখিনি কিন্তু এতিয়া একদম নিস্তব্ধ হৈ পৰিছে, কোনো ধৰণৰ কোনো হলস্থুল নকৰে, কোনো ৰাইজ কিন্তু দেখা নাই, এইদৰে জনশূন্য কিন্তু বজাৰসমূহ কিন্তু জনশূন্য। আৰু দেখা গৈছে ফাৰ্মাচী যি ফাৰ্মাচী আছে, ফাৰ্মাচী কিন্তু খোলা থকা পৰিলক্ষিত হৈছে। দেখা গৈছে CRPFৰ জন তেওঁলোকে কিন্তু কৰ্মৰত কিন্তু কঠোৰভাৱে তেওঁলোকে নিয়োগ হৈ আছে, তেওঁলোকে কিন্তু তেওঁলোকৰ ডিউটি কিন্তু সম্পূৰ্ণৰূপে পালন কৰি আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যি কথা কৈছিল যে কৰোণাৰ লগত যুঁজিবলৈ ভাৰতবাসীৰ ৰাইজেই এতিয়া কৰোণাৰ লগত ইতিমধ্যে যুদ্ধ আৰম্ভ কৰিব, কিয়নো ৰাজহুৱা স্থানৰ পৰা কিন্তু আঁতৰত থাকিবলৈ আহ্বান জনাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আৰু এই ক্ষেত্ৰত দেখা গৈছে ভাৰতৰ লগতে অসম চৰকাৰে কিন্তু গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। দেখা গৈছে বজাৰসমূহ কিন্তু জনশূন্য হৈ পৰিছে, ইতিমধ্যে কোনো মানুহ নাই, কিন্তু বিশেষ দেখা গৈছে বিশেষকৈ বজাৰসমূহত ফাৰ্মাচীসমূহ আৰু গেলা দোকান আৰু বেংকসমূহ খোলা আছে, কিন্তু জৰুৰীকালীনভাৱে এইবোৰ কিন্তু খোলা থাকিবলৈ নিৰ্দেশ প্ৰদান কৰিছে অসম তথা ভাৰত চৰকাৰে। আৰু দেখা গৈছে যে বজাৰসমূহ কিন্তু ইতিমধ্যে জনশূন্য হৈ পৰিছে। দেখা গৈছে আমি ৰাজপথ এই ৰাজপথসমূহ দেখাইছোঁ একদম জনশূন্য হৈ পৰিছে। আৰু CRPFৰ জোৱানসকল আছে, তেওঁলোকে কিন্তু তেওঁলোকৰ কৰ্মত কিন্তু ৰত হৈ আছে, তেওঁলোকে কিন্তু কঠোৰভাৱে নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰিছে, আৰু কোনো ৰাইজে হুলস্থুল নকৰাকৈ এইদৰে দেখা গৈছে জনশূন্য কিন্তু। আৰু ফাৰ্মাচীসমূহ আমি দেখাবলৈ ভিডিঅ' জাৰ্নেলিষ্টে অনুৰোধ জনাম যে ফাৰ্মাচীসমূহ খোলা আছে এই মুহূৰ্তত মানুহৰ তিনিআলি বজাৰৰ দৃশ্য আমি দেখাইছোঁ এছএছএম টাইমছৰ দৰ্শকসকল। আচলতে দেখা গৈছে বজাৰসমূহ কিন্তু ইতিমধ্যে জনশূন্য হৈ পৰিছে, আৰু লকডাউনৰ যিহেতু আজি তৃতীয় দিন, আৰু তৃতীয় দিনতে দেখা গৈছে এনেধৰণে সৰ্বাত্মক প্ৰভাৱ পৰিছে দক্ষিণ হালমাৰা মানকাছাৰ জিলাৰ যি মানুলাপাৰা তিনিআলি বজাৰত। দেখা গৈছে অকল এইখিনি ঠাইতে নহয়, জিলাখনৰ প্ৰত্যেক স্থানতে এনেদৰে সৰ্বাত্মক প্ৰভাৱ পৰিছে লকডাউনৰ, কিয়নো কৰোণা ভাইৰাছৰ যি সন্ত্ৰাস ইতিমধ্যে আৰম্ভ হৈছে, কৰোণা ভাইৰাছৰ সন্ত্ৰাসৰ লগত এতিয়া ভাৰতবাসীৰ ৰাইজে কিন্তু যুঁজিবলৈ সাজু হৈছে। আৰু যি সময়ত কৰোণা ভাইৰাছে 714গৰাকীকৈ ব্যক্তি ইতিমধ্যে কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে, আৰু ইতিমধ্যে 14গৰাকী লোকৰ মৃত্যু হৈছে কৰোণা ভাইৰাছৰ ফলত। আৰু অসমত কিন্তু সেইবাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে অসম চৰকাৰ তথা ভাৰত চৰকাৰে। এই ক্ষেত্ৰত ক'ব লাগিব যে কৰোণাৰ লগত যুঁজিবলৈ ভাৰতবাসীৰ ৰাইজে এতিয়া কেনেধৰণৰ সতৰ্কতা অৱলম্বন কৰিব, আৰু সময় সাপেক্ষে এই লকডাউনৰ সময় কিন্তু বৃদ্ধি কৰিব পাৰে ভাৰত চৰকাৰে। এই মুহূৰ্তত মানুলাপাৰাৰ পৰা মই ৰাশিদুল ইছলাম, এছএছএম টাইমছ।